আজি শ্বেয়াৰ কৰিছোঁ কুকিজৰ এটা ৰেচিপি। যিকোনো ধৰণৰ অভেনেই হওক বা গেছতেই হওক দুই ধৰণে এই কুকিজখিনি বনাব পাৰিব। বনাবৰ কাৰণেও আমাক বহুত বেছি সামগ্ৰীৰ প্ৰয়োজন নহয় আৰু বনাবৰ কাৰণেও সময়টো একেবাৰে কম লাগে। কুকিজখিনি মই আজি গেছতো বনাইছোঁ আৰু অভেনতো বনাইছোঁ। এতিয়া আহক আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। কুকিজখিনি বনাবৰ কাৰণে ইয়াতে মই বাটাৰ ব্যৱহাৰ কৰিছোঁ আৰু কিমানখিনি বাটাৰ ব্যৱহাৰ কৰিছোঁ মই এনেকুৱা ডেইলি যিখন আমি চামুচ ঘৰত ব্যৱহাৰ কৰোঁ সেই চামুচখনেৰে আপোনালোকক জুখি দেখুৱাই দিছোঁ, কাৰণ সকলোৱে ঘৰতে মেজাৰিং কাপ বা মেজাৰিং স্পুন নাথাকিবও পাৰে। এই বাটাৰখিনি ব্যৱহাৰ কৰাৰ আগতে ফ্ৰিজৰ পৰা মই 1 ঘণ্টাৰ আগতে উলিয়াই ৰাখিছিলোঁ। বাটাৰখিনি যেতিয়া অলপ কোমল কোমল টাইপৰ হ'ব তেতিয়াই আমি বাটাৰখিনি ব্যৱহাৰ কৰিব লাগিব। এইখন চামুচেৰে জুখোতে ইয়াতে 5 চামুচ বাটাৰ হৈছে আৰু এই মেজাৰিং কাপটোৰে 1/4 কাপ মানে আধা কাপৰো আধা কাপ ইয়াতে মই বাটাৰ ব্যৱহাৰ কৰিছোঁ। 1 কাপ আটাৰে মই কুকিজখিনি বনাম, গতিকে 1 কাপ আটাৰ কাৰণে ইয়াতে 5 চামুচ বাটাৰে চাফিচিয়েণ্ট। ইয়াতে এতিয়া পিচি লোৱা চেনি লৈছোঁ, চেনিও মই একেই সেইখন চামুচেৰে আপোনালোকক দেখুৱাই দিছোঁ। 5 চামুচ চেনি হৈছে, মানে ইয়াতে বাটাৰ যিমান লৈছোঁ চেনিও সিমান লৈছোঁ আৰু এই মেজাৰিং কাপটোৰে 1/4 কাপ হৈছে, মানে আধা কাপৰো আধা কাপ। এতিয়া এই গোটেইখিনি খুব ভালদৰে মিক্স কৰি ল'ব লাগিব। কুকিজ বা বিস্কুট বনোৱাৰ সময়ত এই মিক্সিং পাৰ্টটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু এইখিনি মিক্স কৰি থাকোঁতে কেনেকৈ গম পাব হৈছে বুলি, ভালদৰে যেতিয়া মিক্স কৰিব, এইখিনি মিক্স কৰি থাকোঁতে ইয়াৰ কালাৰটো আগতকৈ খুব পাতলা হৈ যাব। এইখিনি মই প্ৰায় মিক্স কৰোঁতে মোৰ 12 মিনিটমান সময় লাগিলে আৰু এয়া চাওক কালাৰটো আগতকৈ পাতলা হৈ গৈছে। এইখিনি খুব ধুনীয়াকৈ মিলি গৈছে চেনি আৰু বাটাৰখিনি। এতিয়া ইয়াতে শুকান সামগ্ৰীখিনি আমি এড কৰিম। এখন চেকনি পাতি লৈছোঁ, ইয়াতে এতিয়া মই 1 কাপ আটা দিলোঁ। ৰুটি বনাবৰ কাৰণে যিটো ৰঙা আটা ব্যৱহাৰ কৰোঁ সেইটোৱে দিছোঁ। লগতে দিছোঁ 2 চামুচ কাষ্টাৰ্ড পাউডাৰ। কাষ্টাৰ্ড পাউডাৰ যদি নাথাকে ইয়াৰ সলনি আপোনালোকে দিব পাৰে 2 চামুচ পাউডাৰ গাখীৰ। এতিয়া ইয়াতে বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ। বেকিং পাউডাৰ একদম নামমাত্ৰ ব্যৱহাৰ কৰিছোঁ, আধা চামুচৰো আধা, মানে 1/4 টিস্পুন ইয়াতে বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ। বেকিং পাউডাৰৰ সলনি যদি আপোনালোকে বেকিং সোডা ব্যৱহাৰ কৰে তেতিয়া ইয়াতকৈ আৰু কমাই দিব। ভালদৰে গোটেইখিনি চালি ল'লোঁ, আধা চামুচমান হ'ব। ইয়াতে এতিয়া ভেনিলা এচেঞ্চ দিছোঁ গোন্ধৰ কাৰণে, ইলাইচি গুড়ি কৰিও দিব পাৰে। এতিয়া ইয়াতে ড্ৰাই ফ্ৰুটছ আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব পাৰে, টুটি ফুটিও খিচমিচ আদিও দিব পাৰে। ইয়াতে মই কাজু আৰু অলপমান এলমণ্ড সৰু সৰুকৈ কাটি লৈ সেইখিনি দিলোঁ। এতিয়া এইখিনি লাহে লাহে গোটেইখিনি মিক্স কৰি লৈছোঁ। কুকিজৰ কাৰণে ডোটো আমি অলপ টাইটকৈ প্ৰস্তুত কৰিব লাগিব। এইখিনি আটা মৰাৰ দৰে বহুত বেছি সময় মাৰি থাকিব নালাগে, মাত্ৰ গোটেইখিনি একে জেগাতে আনি এনেকৈ কম্বাইন কৰি ল'লেই হ'ব। ইয়াতে মই প্ৰথমতে 3 চামুচ গাখীৰ দিলোঁ। গাখীৰো ইয়াতে বহুত বেছি পৰিমাণে এড কৰিব নালাগে, নহ'লে ইয়াৰ ডোটো যেতিয়া ঢিলা হৈ যাব পিছত বিস্কিট বা কুকিজৰ যিটো আমাৰ টেক্সচাৰ সেই টেক্সচাৰটো ভাল নহ'ব। এতিয়া মই হাতেৰে গোটেইখিনি এনেকৈ কম্বাইন কৰি লৈছোঁ আৰু এয়া চাওক দেখি টান যেন লাগিছে, ধৰিব পাৰিছে চাগে। কুকিজৰ কাৰণে ডোটো প্ৰস্তুত কৰোঁতে মোৰ 5 চামুচ গাখীৰ লাগিলে আৰু এইখিনি ভালদৰে কম্বাইন কৰি লোৱাৰ পাছত এটলিষ্ট আধা ঘণ্টাৰ কাৰণে আমি ফ্ৰিজত ৰাখিব লাগিব। তাৰ কাৰণে আপোনালোকে তেনেকৈ বাতিটোতো ৰাখিব পাৰে। মই এখন ক্লিং ৰেপ লৈছোঁ। এই ক্লিং ৰেপতে যিটো শ্বেপত আপোনালোকক কুকিজখিনি লাগে সেইটো শ্বেপ দি খুব ভালদৰে এনেকৈ কভাৰ কৰি এইখিনি মই ফ্ৰিজত ৰাখিম। ক্লিং ৰেপ যদি নাথাকে তেতিয়া ইয়াৰ সলনি এটা চাফা পলিথিন ল'ব পাৰে। সেই পলিথিনটোতো ভালদৰে এনেকৈ ৰেপ কৰি ফ্ৰিজত আধা ঘণ্টাৰ কাৰণে এইখিনি এটলিষ্ট ৰাখিব লাগিব। ডোটো মোৰ ফ্ৰিজত ৰাখিবৰ কাৰণে এয়া ৰেডি হৈ গ'ল আৰু ডোটো টাইটকৈ আমি বনাইছোঁ যে, গতিকে এনেকৈ ফাটি যোৱা দেখিছে, কিন্তু যেতিয়া আমি পিছত বেক কৰিম সেইটো ঠিক হৈ যাব। মই কেৰাহী আৰু অভেন দুইটাতে আপোনালোকক বেক কৰি দেখুৱাম। তাৰ কাৰণে কেৰাহীৰ কাৰণে এনেকুৱা এখন ষ্টীলৰ প্লেটত এখন মই বেকিং পেপাৰ লৈছোঁ। বেকিং পেপাৰৰ সলনি আপোনালোকে এখন বগা কাগজ কাটি তাত ঘি বা বাটাৰ সানি ল'ব পাৰে। একেদৰে মই অভেনৰ ট্ৰেখনো ৰেডি কৰি ল'লোঁ আৰু এইখিনি ফ্ৰিজত ছেট হ'ব দিয়া আধা ঘণ্টা হ'ল। এতিয়া মই আধা ঘণ্টাৰ পিছত এইখিনি উলিয়াই আনিছোঁ।
অভেনটো মই 170 ডিগ্ৰীত 10 মিনিটৰ কাৰণে গৰম হ'ব দিলোঁ আৰু অলপমান কেৰাহীটো বেক কৰিম। কেকৰ কাৰণে যিদৰে আমি প্ৰিহিট কৰোঁ ঠিক একেদৰে বিস্কিট বা কুকিজৰ কাৰণেও প্ৰিহিট কৰি ল'ব লাগিব। এতিয়া মই এডাল ষ্টেণ্ড দিলোঁ কেৰাহীখনত আৰু ভালকৈ ঢাকি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 10 মিনিটৰ কাৰণে কেৰাহীখন এনেকৈ প্ৰিহিট কৰি লৈছোঁ। কুকিজখিনি এনেকৈ কাট কৰি লওঁতে একেবাৰে ডাঙৰ চাইজো কৰা নাই আৰু একেবাৰে সৰু কৰা নাই, চাইজটো মিডিয়াম থিকনেছত ৰাখিছোঁ আৰু এনেকৈ গোটেইখিনি কাটি লৈছোঁ। অভেনত বেক কৰাসকলে টেম্পাৰেচাৰটো ভালদৰে চেক কৰি ল'ব, কাৰণ অভেন বা OTGৰ টেম্পাৰেচাৰটো ব্ৰেণ্ড অনুসৰি অলপ বেলেগ বেলেগ হয়। 180 ডিগ্ৰীত মোৰ যিটো OTG সেইটো অলপ বেছি গৰম হয়, গতিকে মই প্ৰায় 170 ডিগ্ৰী নহ'লে 160 ডিগ্ৰীতে যিকোনো কেক বা কুকিজ বনালে সেইটো টেম্পাৰেচাৰতে মই বেক কৰোঁ। এনেকৈ গোটেইখিনি এয়া কাটি ল'লোঁ। গোটেইখিনি কাটি লোৱাৰ পিছত ওপৰত আকৌ একেদৰে অলপমান কাজু আৰু বাদাম দি সজাই দিছোঁ। কেৰাহীখনো খুব ভালদৰে মোৰ গৰম হৈ গৈছে আৰু অভেনটো প্ৰিহিট কৰি লোৱা হৈ গৈছে। এতিয়া অলপ গেপত ৰাখিছোঁ। কেৰাহীৰ কাৰণে ইয়াতে 5 পিচ আৰু অভেনৰ কাৰণে 6 পিচ দিলোঁ। টোটেল মোৰ ইয়াতে 11 পিচ ৰেডি হৈছিলে। কেৰাহীখনো খুব ভালদৰে প্ৰিহিট হৈ গৈছে। এতিয়া গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামৰ মাজত ৰাখি খুব সাৱধানেৰে প্লেটখন ইয়াতে বহাই দিছোঁ। 20 মিনিটৰ পিছত মই কেৰাহীৰ কুকিজকেইটা চেক কৰিম। এয়া মোৰ অভেনত বেক কৰিবলৈ দিয়া কুকিজকেইটা ৰেডি হৈ গ'ল। 170 ডিগ্ৰীত মই 20 মিনিটৰ কাৰণে এইকেইটা বেক কৰিছিলোঁ আৰু কুকিজকেইটা ৰেডি হৈছে নাই চেক কৰিবৰ কাৰণে আপোনালোকে কেনেকৈ চাব, তলটো এনেকৈ চালে অলপ ব্ৰাউন দেখিব আৰু ছাইডবোৰ অলপ ব্ৰাউন টাইপৰ হ'ব। প্ৰথমতে কুকিজকেইটা অলপ কোমল হৈ থাকে, যেতিয়া ভালদৰে ঠাণ্ডা হ'ব, ঠাণ্ডা হোৱাৰ পিছত কুকিজকেইটাৰ টান হ'ব। আৰু মই কেৰাহীকেইটা 20 মিনিটৰ পিছত চেক কৰিছিলোঁ, কিন্তু তেতিয়া হোৱা নাছিলে। এতিয়া মই 25 মিনিটৰ পিছত চেক কৰিছোঁ। কুকিজৰ তলৰ ছাইডটো আৰু ছাইডবোৰ এনেকৈ চালে ধৰিব পাৰিব অলপ ৰঙচুৱা টাইপৰ হয়, খালি ওপৰতো অলপ কোমল হৈ থাকে। ভালদৰে ঠাণ্ডা হোৱাৰ পিছত কুকিজকেইটা টান হ'ব। কেৰাহীত বেক কৰিবৰ কাৰণে মই নন ষ্টিকৰ কেৰাহী ব্যৱহাৰ কৰিছিলোঁ, গতিকে মোৰ 25 মিনিট সময় লাগিলে। যদি আপোনালোকে ষ্টীল বা এলুমিনিয়ামৰ কেৰাহী ব্যৱহাৰ কৰে তেতিয়া অলপমান সময়টো কম লাগিব। কুকিজৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আপোনালোকে মোক ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰিব।